সকালে কইছে লাঞ্চটো খাই যাব ভাবি লোকে খায়ে যাও আছো তুই মান দেরি এনেকে দৰিদ্ৰ কষ্টৰিয়া দে আমি না জানো নহয় বই থাকোঁতে লাঞ্চ দিব লাগে ইটা মানুহ মরামরি হৈ গৈছে মোবাইল হৰা চুলি অলকি কাপোৰ বেবস্থা কৰি দিছে ইমান অবদ্ধ এতে আমি খাবা না পেয়া নাই মেখালা দুই খাই আছো ঘৰত এটা সিঙিৰা বা এটা পানীৰ কাৰণে আমি মারামারি নকৰো আজি 2014 চনৰ পৰা মই বেলেগ ঘৰত কাম কৰি ছোৱালী কিটা মেট্ৰিক দিব মোৰ ইমান কষ্ট কৰি মই ৰাখি আছো আজি মই দুখ লাগিছে মোবাইলটো যে হৰা মোক কোনে দিব জানো মই প্ৰথম আৰম্ভ নিবলৈ পাইছো মোৰ কাৰণে মেম্বাৰ নিগৈছে যে তোৰ দৰমহা একো মানাই আজি তাতে মিটিং আছে তাতে যাবা সেইকাৰণে যে আহিছো মোৰ মা 4 বছৰ বিচনা সজ্জাগত বিচনাত ফেলে থৈ মই ইয়াত মিটিং কৰিব আহিছো সকালে কৈছে লাঞ্চটো খাই যাব ভাবি লোকে খায়ে যাওঁ আছো তুই ইমান দেৰি এনেকে দৰিদ্ৰ কষ্টৰিয়া দে আমি নাজানো নহয় বহি থাকোঁতে লাঞ্চ দিব লাগে এতিয়া মানুহ মৰামৰি হৈ গৈছে মোবাইল হৰা চুলি অলকি কাপোৰ বেবস্থা কৰি দিছে ইমান অভদ্ৰ এতে আমি খাবা না পেয়া নাই মেখালা দুই খাই আছো ঘৰত এটা চিঙিৰা বা এটা পানীৰ কাৰণে আমি মাৰামাৰি নকৰো আজি 2014 চনৰ পৰা মই বেলেগ ঘৰত কাম কৰি ছোৱালী কিটা মেট্ৰিক দিব মোৰ ইমান কষ্ট কৰি মই ৰাখি আছো আজি মই দুখ লাগিছে মোবাইলটো যে হৰা মোক কোনে দিব কোনে দিব মোক মোবাইলটো এখনতে মোক তেনে কাৰ্ড দিয়ে সেই কাৰ্ডখন মোক কোনে দিব চিঙি গোটেই চুৰমাই কৰি দিছে এনেকুৱা অভদ্ৰমী মিটিং কৰিব আহিলে লাইনত কৰিব লাগে চিপলেনত বস্তু দিব লাগে আমি খাবা নাপাই পেলাই আহিছো যেনেকৈ খাম সেইখিনি আমাৰ ক'ব লাগে এতিয়া মোক মোবাইলটো দিব লাগে মই সেইখিনি জানো সকালে কৈছে লাঞ্চটো খাই যাব ভাবি লোকে খায়ে যাওঁ আছো তুই ইমান দেৰি এনেকৈ দৰিদ্ৰ কষ্টৰিয়া দে আমি নাজানো নহয় বহি থাকোঁতে লাঞ্চ দিব লাগে ইটা মানুহ মরামরি হৈ গৈছে মোবাইল হৰা চুলি অলকি কাপোৰ বেবস্থা কৰি দিছে ইমান অভদ্ৰ এতে আমি খাবা না পেয়া নাই মেখালা দুই খাই আছো ঘৰত এটা সিঙিৰা বা এটা পানীৰ কাৰণে আমি মারামারি নকৰো আজি 2014 চনৰ পৰা মই বেলেগ ঘৰত কাম কৰি ছোৱালী কিটা মেট্ৰিক দিব মোৰ ইমান কষ্ট কৰি মই ৰাখি আছো আজি মই দুখ লাগিছে মোবাইলটো যে হৰা মোক কোনে দিব কোনে দিব মোক মোবাইলটো এখনতে মোক তেনে কাৰ্ড দিয়ে সেই কাৰ্ডখন মোক কোনে দিব চিঙি গোটেই চুৰমাই কৰি দিছে এনেকুৱা অভদ্ৰমী মিটিং কৰিব আহিলে লাইনত কৰিব লাগে চিপলেনত বস্তু দিব লাগে আমি খাবা নাপাই পেলাই আহিছো যেনেকৈ খাম সেইখিনি আমাৰ ক'ব লাগে এতিয়া মোক মোবাইলটো দিব লাগে মই সেইখিনি জানো মই আজি প্ৰথম আৰম্ভ নিবলৈ পাইছো মোৰ কাৰণে মেম্বাৰ নিগৈছে যে তোৰ দৰমহা একো মানাই আজি তাতে মিটিং আছে তাতে যাবা সেইকাৰণে যে আহিছো মোৰ মা 4 বছৰ বিচনা সজ্জাগত বিচনাত ফেলে থৈ মই ইয়াত মিটিং কৰিব আহিছো সকালে কৈছে লাঞ্চটো খাই যাব ভাবি লোকে খায়ে যাওঁ আছো তুই ইমান দেৰি এনেকৈ দৰিদ্ৰ কষ্টৰিয়া দে আমি নাজানো নহয় বহি থাকোঁতে লাঞ্চ দিব লাগে ইটা মানুহ মরামরি হৈ গৈছে মোবাইল হৰা চুলি অলকি কাপোৰ বেবস্থা কৰি দিছে ইমান অভদ্ৰ এতে আমি খাবা না পেয়া নাই মেখালা দুই খাই আছো ঘৰত এটা চিঙিৰা বা এটা পানীৰ কাৰণে আমি মারামারি নকৰো আজি 2014 চনৰ পৰা মই বেলেগ ঘৰত কাম কৰি ছোৱালী কিটা মেট্ৰিক দিব মোৰ ইমান কষ্ট কৰি মই ৰাখি আছো আজি মই দুখ লাগিছে মোবাইলটো যে হৰা মোক কোনে দিব কোনে দিব মোক মোবাইলটো এখনতে মোক তেনে কাৰ্ড দিয়ে সেই কাৰ্ডখন মোক কোনে দিব চিঙি গোটেই চুৰমাই কৰি দিছে এনেকুৱা অভদ্ৰমী মিটিং কৰিব আহিলে লাইনত কৰিব লাগে চিপলেনত বস্তু দিব লাগে আমি খাবা নাপাই পেলাই আহিছো যেনেকৈ খাম সেইখিনি আমাৰ ক'ব লাগে এতিয়া মোক মোবাইলটো দিব লাগে মই সেইখিনি জানো